নিম্নমুখী গতিৰ পাছত আকৌ ঊৰ্ধমুখী কৰোনা সংক্ৰমণ কেৰালাত তৃতীয় ঢৌৰ উপমুকনি অচিৰেই উদগিৰণৰ আশংকা দেশত মুঠ আক্ৰান্তৰ 64% কেৰালাৰ অক্টোবৰত তৃতীয় ঢৌৱে শিখৰ অতিক্ৰম কৰিব বুলি আশংকা কৰিছিল গৃহ মন্ত্ৰালয়ে এতিয়াই সাৱধান নহ'লে গৃহ মন্ত্ৰালয়ৰ এই আশংকা শুদ্ধ প্ৰমাণিত হ'ব কাৰণ দেশত কৰোনাৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস পোৱাৰ পাছত আকৌ উদ্ধমুখী হৈছে সংক্ৰমণ 24 ঘণ্টাত দেশত আক্ৰান্ত 46,168 জন 24 ঘণ্টাত 31% বৃদ্ধি সংক্ৰমণ 2 মাহত দেশত সৰ্বাধিক দৈনিক সংক্ৰমণ অৱশ্যে এই আক্ৰান্তৰ 2/3 কেৰালাৰ কেৰালাত 24 ঘণ্টাত আক্ৰান্ত 31,445 জন ওনাম উৎসৱৰ বাবে কেৰালাত কৰোনাৰ বিস্ফোৰণ কোভিড বিধি উলংঘা কৰি উৎসৱ পালনৰ বিষম পৰিণতিৰ সন্মুখীন হৈছে ৰাজ্যখন ৰাজ্যখনৰ পৰিস্থিতি অহা কেইদিনত অধিক অৱনতি হোৱাৰ আশংকা কৰা হৈছে কৰোনাৰ প্ৰথম ঢৌৰ মোকাবিলা কৰাৰ ক্ষেত্ৰত দৃষ্টান্ত দাঙি ধৰিছিল কেৰালা মডেলে এইবাৰ কেৰালা মডেল ব্যৰ্থ যি সময়ত দেশত কৰোনাৰ সংক্ৰমণ হ্ৰাস পাইছে সেই সময়ত কেৰালাৰ অসাৱধানতাই দেশলৈ বিপদ মাতি আনিছে উল্লেখযোগ্য যে 21 আগষ্টত ওনাম উৎসৱ পালন কৰা হৈছিল কেৰালাত কোভিড বিধি শিথিল কৰি দিয়াৰ সুযোগ লৈ ৰাজ্যৰ ভিন্ন স্থানত জনসমাগম দেখা গৈছিল এইবিধে দেশত আক্ৰান্তৰ সমান্তৰালকৈ বাঢ়িছে মৃত্যুৰ সংখ্যাও 24 ঘণ্টাত দেশত মৃত্যু 607 জনৰ তৃতীয় ঢৌৰ বিপদ ঘণ্টাৰ মাজতেই কৰ্ণাটকত গণেশ উৎসৱক লৈ ৰাজনীতি গণেশ উৎসৱৰ সময়ত কোভিড বিধি শিথিল কৰি দিয়াৰ দাবী কৰ্ণাটকৰ বিজেপি নেতাই উত্থাপন কৰিছে এই দাবী নেশ্যনেল ডেস্ক প্ৰাগ নিউজ